এই বিহালী আৰু বিভিন্ন আমাৰ চাৰিটা সমষ্টি উপনিৰ্বাচন সম্পৰ্কে বিভিন্ন সময়ত অসম সন্মিলিত মোৰ্চাৰ মাজত চৰ্চা চলি আছিল। বহুত সকলে যথেষ্ট চেষ্টা কৰিছিল। সকলৰ উদ্দেশ্য এটাই যে আমি অসমৰ জনসাধাৰণক এটা বিকল্প দেখাবলৈ সক্ষম হ'ব লাগে। লগতে বিজেপি দল যে পৰাজিত কৰিব পৰা যায় তাৰ বাবে আমি এটা প্ৰচেষ্টা হাতত ল'ব লাগে আৰু নিজৰ একতা আমি ধৰি ৰাখিব লাগে। যিয়ে হওক বিভিন্ন কাৰণৰ বাবে যিদৰে এটা ফলাফল আমি সকলোৱে বিচাৰিছিলোঁ আমি সেই ফলাফল সক্ষম লাভ কৰিবলৈ সক্ষম নহ'লোঁ। বাকী কথাবোৰ আমি অসম সন্মিলিত মৰ্চা যেতিয়া গোটেইবোৰ নেতাসকল আকৌ একগোট হ'ব আমি নিশ্চয় সেই কথাবোৰ তাত আমি আলোচনা কৰিম। আজিৰ তাৰিখত এজন কংগ্ৰেছৰ প্ৰাৰ্থী বিহালীত আগবঢ়াই দিয়া গৈছে আৰু এই ক্ষেত্ৰত আমি সকলোৱে জয়ন্ত বৰা ডাঙৰীয়াক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৱে এইবাৰ কংগ্ৰেছ দল বিহালী অঞ্চলত নামি আমি ৰাইজৰ আশা অনুসৰি বিজেপি দলটোক পৰাজিত কৰিবলৈ আমি চেষ্টা কৰিম। আৰু আমি জানো যে জয়ন্ত বৰা ডাঙৰীয়া কংগ্ৰেছ দলক যোগদান কৰাৰ পিছতে এতিয়া লগে লগে বিজেপি চৰকাৰৰ বিভিন্ন মন্ত্ৰীসকল বিভিন্ন উচ্চস্তৰীয় নেতাসকল তেখেতক দমন কৰিবলৈ চেষ্টা কৰিব, ভাবুকি দিবলৈ চেষ্টা কৰিব, পুলিচ প্ৰশাসনৰ জৰিয়তে তেওঁলোকক ওপৰত হেঁচাপ ব্যৱহাৰ কৰিব। কিন্তু মই ভাল লাগিল যে তেওঁৰ মন স্থিৰ হৈ আছে। তেওঁ কৈছে যে বিহালী অঞ্চলৰ ৰাইজে এজন স্থানীয় নেতা বিচাৰে, বিহালী অঞ্চলৰ ৰাইজে এজন মাটিৰ লগত সম্পৰ্ক থকা নেতা বিচাৰে আৰু সেইকাৰণে বিহালী অঞ্চলৰ ৰাইজক তেওঁ বিশ্বাসঘাত কৰিব নোৱাৰে। বিহালী অঞ্চলৰ ৰাইজৰ প্ৰতি তেওঁ যথেষ্ট শ্ৰদ্ধা আছে আৰু বিহালী অঞ্চলৰ ৰাইজে তেখেতক যথেষ্ট মৰম কৰে। যি ৰিপৰ্ট আমি নিখিল ভাৰত কংগ্ৰেছ সমিতিক আমি ইয়াৰ আগতে আমি জনাইছিলোঁ, আজিৰ তাৰিখত আমি সকলোৱে জানে প্ৰাণে আমি বিহালী অঞ্চলত সোমাই আমি বিহালীত আমাৰ জয় হওক আমি তাৰ বাবে আমি চেষ্টা কৰিম। আৰু লগতে আজি তাৰিখত আমি দেখা পাইছোঁ যে চামগুৰি কথাই কওক, চেদলি কথাই কওক, বঙাইগাঁও কথাই কওক, ঢলাই কথাই কওক, আজিৰ তাৰিখত বিজেপি বাহিৰৰ পৰা যিমান নিজকে শক্তিশালী দেখায় ভিতৰত তেনেকুৱা অৱস্থা নাই। আজিৰ তাৰিখত আমাৰ কংগ্ৰেছত য'তেই হওক চেদলি, বঙাইগাঁও আৰু আজি আপোনালোকে দেখা পাব আজি চামগুৰিত আমাৰ এটা সাগৰ আমাৰ এটা দৰে এটা সৃষ্টি এটা পৰিৱেশ সৃষ্টি হৈছে য'ত হাজাৰ হাজাৰ মানুহ স্বতঃস্ফূৰ্তভাৱে আহিছে। যোৱাকালিও মই বিহালী ভ্ৰমণ কৰোঁতে বহুতখিনি মানুহ স্বতঃস্ফূৰ্তভাৱে আহিলে। তো সেইকাৰণে আমি ভালদৰে আমি খোজ আগবঢ়াই থাকিলে ৰাইজৰ আশীৰ্বাদ আমাৰ লগত থাকিব আৰু চিটৰ ফলাফল কষ্টৰ ওপৰত নিৰ্ভৰ। কষ্ট কৰিলে প্ৰত্যেক চিট আমি জিকিব পাৰিম আৰু কষ্ট নকৰিলে আমাৰ ফল ভাল নহ'ব। তো প্ৰত্যেক প্ৰথমতে আমি কষ্টটো কৰিব লাগিব, ফলাফলৰ আমি আশা পিছত আমি কৰিম। মই কৈছোঁ যে আমি সকলোৱে বিভিন্ন সময়ত আমি কথাখিনি পাতি আছিলোঁ, বিভিন্ন সময়ত আমাৰ নিখিল ভাৰত কংগ্ৰেছ সমিতি নিজে গৈ মিটিঙত এটা সমাধান ওলাবলৈ চেষ্টা কৰিছিল, বহুত আমাৰ চেষ্টা কৰা গ'ল। কিবা বিভিন্ন কাৰণত আমি যিদৰে এটা সমাধান আমি বিচাৰিছিলোঁ আমি নাপালোঁ। কিন্তু পৰৱৰ্তী সময়ত আমি পুনৰবাৰ আমি এই ক্ষেত্ৰত আমি নিশ্চয় বহি ইয়াৰ এটা সমাধান আগন্তুক দিনৰ কাৰণে আমি ওলাবলৈ চেষ্টা কৰিম।